এক অক্টোবৰৰ মাজনিশা ৰাজপথত নজনকৈ শ্ৰমিকক গাড়ীৰে মহতিয়াই নি গুৰুতৰভাৱে আহত কৰাৰ গোচৰত দ্বিতীয়বাৰৰ বাবে গ্ৰেপ্তাৰ হ'ল ৰাজকন্যা বৰুৱা। ৰাজকন্যা বৰুৱাৰ এই গোচৰ এতিয়া ৰাজ্যত হৈ পৰিছে হাই প্ৰফাইল গোচৰ। আৰু মডেল ৰাজকন্যা বৰুৱাৰ সমান্তৰালকৈ এই হাই প্ৰফাইল গোচৰত নাম সাঙুৰ খাইছে জিএনআৰচিৰ। কোনো অসুস্থতা নোহোৱাকৈ ৰাজকন্যা বৰুৱাক জিএনআৰচিত ছেমি আই চি ইউত দিয়াত কেন্দ্ৰ কৰি অপৰাধীক ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগত জিএনআৰচিলৈ জাৰি হৈছে দুখনকৈ জাননী। আৰক্ষীয়ে জাৰি কৰিছে এই দুখন জাননী, এখন জিএনআৰচি কৰ্তৃপক্ষলৈ আৰু দ্বিতীয়খন জাননী সুস্থ ৰাজকন্যা বৰুৱাক চিকিৎসা কৰা চিকিৎসক ডক্টৰ নবনীল বৰুৱাৰ বিৰুদ্ধে। আৰু জিএনআৰচি কৰ্তৃপক্ষৰ চিকিৎসকৰ এই ভূমিকাত স্বাভাৱিকতে ক্ষুণ্ণ সচেতন সমাজ। অসুস্থ নোহোৱাকৈ জিএনআৰচিৰ দৰে এখন ব্যক্তিগত আশাৰীৰ চিকিৎসালয়ে কেনেকৈ ছেমি আই চি ইউত ৰাখিছিল ৰাজকন্যা বৰুৱাক? এই প্ৰশ্ন তুলি জিএনআৰচি কৰ্তৃপক্ষক তীক্ষ্ণ সমালোচনা বিশিষ্ট অধিবক্তা ভাস্কৰ দেৱ কোঁৱৰৰ। চাওক, ৰাজকন্যা বৰুৱাক যিটো গোচৰ, এইটো এটা হাই প্ৰফাইল কেছ। এইটো অলৰেডি বাতৰি মাধ্যমৰ শিৰোনামা দখল কৰিছে আৰু যিদিনাৰ পৰা তাই বেল পাইছে সেইদিনাৰ পৰা একেবাৰে ছ'চিয়েল মিডিয়াৰ পৰা আৰম্ভ কৰি সকলো লোকৰে এইটো কেছৰ প্ৰতি নজৰ আছিল বা অৱগত আছিল। এনেকুৱা এটা হাই প্ৰফাইল কেছত উইদাউট প্ৰপাৰ এনকোৱাৰী বা এক্সামিনেশ্যন নকৰাকৈ এখন ব্যক্তিগত নাৰ্ছিং হোমে তেওঁক এডমিট কৰি একেবাৰে ছেমি আই চি ইউলৈকে সোমোৱাই দিয়া কথাটো আজি মানুহে আচৰিত হ'বলগীয়া হৈছে। অধিবক্তাগৰাকীৰ কটাক্ষ, অসুস্থ লোকে এতিয়া চিকিৎসালয়ত নাপায় আই চি ইউ, তেনেস্থলত সুস্থ লোকে জিএনআৰচিত পায় ছেমি আই চি ইউ। যিটো সময়ত মানুহে আই চি ইউৰ কাৰণে হাহাকাৰ কৰি মৰে, ইমান সহজভাৱে এখন ব্যক্তিগত নাৰ্ছিং হোমত কেনেকৈ আই চি ইউ পালে, সেইটো এটা ডাঙৰ প্ৰশ্নবোধক চিন। যিখন মেডিকেল বোৰ্ড মুখ্যমন্ত্ৰীৰ তত্বাৱধানত গঠন কৰি দিয়া হ'ল, সেই মেডিকেল বোৰ্ডখনে ক্লিয়াৰলি যিবিলাক স্পেচিয়েলিষ্ট আছে নিউৰলজিৰ পৰা আৰম্ভ কৰি মেডিচিনৰ পৰা আৰম্ভ কৰি এটা ডাঙৰ মেডিকেল বোৰ্ডৰ টীম গৈ পেলাই মানে ক'লে যে তেওঁ কমপ্লিটলি ফিট। সুস্থ ৰাজকন্যা বৰুৱাৰ চিকিৎসাৰ নামত আবহাৱা কৰা হৈছিল, সেইগৰাকী চিকিৎসকৰো লাইচেন্স বাতিল কৰাৰ দাবী তুলিলে অধিবক্তা ভাস্কৰ দেৱ কোঁৱৰে। আইনগতভাৱেও দণ্ডনীয়, কাৰণ কি হৈছে, আপুনি এটা যেতিয়া এটা গোচৰত আপুনি যেতিয়া ফল্ছ এভিডেন্স দিব বা ফেব্ৰিকেটেড কৰিব, তেতিয়া সেইটো আইনগতভাৱে ভাৰতীয় দণ্ডবিধি আইনত তাৰ ধাৰা আছে স্পেচিফিকেলি, এইটোত মানুহৰ জেইল হ'ব পাৰে। প্লাছ আপুনি যদি কোনোবা এজন একিউজ পাৰ্চনক আপুনি জানে যে পুলিচে তেওঁক চামন দিছে তেওঁক এপিয়া হ'বলৈ, এনেকুৱা হেৰিটো যিজন ডক্টৰে এনেকুৱা কামত কৰিছে তেওঁতো একচুৱেলি লাইচেন্সখন কেইমাহৰ কাৰণে ছাছপেণ্ড কৰিব লাগে। ইতিমধ্যে এই দুৰ্ঘটনাত আহত এজন লোকে হেৰুৱাইছে তেওঁৰ দুয়োখন ভৰি। আঠজন লোক এতিয়াও গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ আছে চিকিৎসালয়ৰ বিচনাত। মডেল ৰাজকন্যা বৰুৱাৰ বিৰুদ্ধে পূৰ্বেও আছিল কেইবাটাও গোচৰ, কিন্তু কোনো গোচৰতে কোনো ধৰণৰ অভিযোগনামাই দাখিল হোৱা নাছিল ৰাজকন্যা বৰুৱাৰ বিৰুদ্ধে। কেমেৰা পাৰ্চন নৱজ্যোতি দাসৰ সৈতে সুনীল বৰাৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, নিউজ লাইভ।